Hello everyone, মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি এটা খুবেই সহজ আৰু টেষ্টি ৰেচিপি লৈ আহিছো দেখি গম পাইছে থাম্বনেইলটো কি ৰেচিপি আনিছো আজি মই হাঁহৰ মাংখ বনাইছো খুবেই টেষ্টিকে আপোনালোকে এইদৰে বনাই খাব পাৰে আৰু কেনেকুৱা লাগে কমেন্ট কৰি জনাব খুবেই বেছি টেষ্টি আৰু বহুত বেছি ইনগ্ৰেডিয়েন্টছ লোৱা নাই খুব কম ইনগ্ৰেডিয়েন্টছতে বনাইছো আৰু জুইত বনাম মেইনলি জুইত হাঁহ মাংখ বনালে মানে এটা বেছিয়ে ধুনীয়া মানে টেষ্টি সোৱাদ এটা আহে আপোনালোকে এইদৰে বনাব পাৰিব জুইত আৰু ঠাণ্ডাৰ দিনত জুইত ইনেও জুইশালত থকা হয় আৰু হাঁহ মাংস আপোনালোকে এইদৰে বনাই খাব পাৰে ইয়াতে মই লৈ লৈছোঁ পিঁয়াজ বিলাহী লগতে আদা নহৰু খুন্দি ৰখা মানে অকণমান থেতিলিয়াই ৰাখিছোঁ লগতে জলকীয়াটো মই অকণমান জ্বলাকৈ খাম আৰু আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ দিব পাৰে যিমানটো জ্বলা ভাল পায় এতিয়া মই আহিছোঁ মাংসখিনি মেৰিনেট কৰা কামত প্ৰথমে মেৰিনেট কৰি লওঁ তেতিয়া ভাল হয় আৰু হালধি আৰু নিমখ দি পেলাইনি অকণমান মচলা চচলা দি পিঁয়াজ চিয়াজ দি পেলাইনি অকণমান মেৰিনেট কৰি ল'ম আৰু আপোনালোকে মেৰিনেট নকৰিলেও হয় মানে এনেকুৱা নহয় কি মেৰিনেট কৰিলেহে ভাল লাগিব কিন্তু মেৰিনেট কৰিলে মানে অকণমান বেছি ভাল লাগে সেইকাৰণে আপোনালোকে মেৰিনেট কৰিব পাৰে আৰু অকণমান পিঁয়াজ দি দিছোঁ পিঁয়াজ অকণমান সৰহকৈ ল'ব হাঁহ মাংস বনাওঁতে পিঁয়াজটো অলপ সৰহকৈ লাগে তেতিয়াহে খাবলৈ মানে অকণমান টেষ্টটো ভাল হয় নহ'লে হাঁহ মাংস এটা গোন্ধ থাকে যে আৰু এতিয়া অকণমান আদা নহৰু দি দিম ইয়াতে আৰু অকণমান মিঠাতেল দিব লাগিব মিঠাতেল দি পেলাইনি আৰু ধুনীয়াকৈ মেৰিনেট কৰি ল'ম অকণমান মিট মচলা দিছোঁ মিট মচলাটো দিলে মানে ভাল হয় আৰু আপোনালোকে যি মচলা আৰু মিট মচলা বা যি আৰু চিকেন মচলা যি ইউজ কৰিব পাৰে আৰু ইয়াতে হাঁহ মাংস বনাওঁতে আৰু হাঁহ মাংসৰ লগত আজি বনাইছোঁ মই চুঙা চাউল চুঙা চাউলৰ লগত হাঁহ মাংস খাই খুবেই ভাল লাগে আৰু চুঙা চাউল চাগে অসমীয়া সকলোবিলাক অসমীয়াই চুঙা চাউল খাই পাইছে নিশ্চয়কৈ যিসকলে পোৱা নাই মই এটা ভিডিঅ' দিম ইয়াৰ নেক্সট ভিডিঅ'টো মেবি চুঙা চাউলৰে হ'ব আৰু চুঙা চাউল কিদৰে বনায় আপোনালোকক থুলমূলকৈ আৰু অকণমান ডেছক্ৰাইব কৰি পেলাইনি দেখাই দিম ষ্টেপকেইটা ৰেচিপিটো দিম ৰেচিপি বুলি নহয় আৰু বস্তুখিনি মানে দেখাই দিম যদি কোনোবাই নাজানে তেতিয়া বনাব পাৰিব চুঙা চাউলো ইয়াতে মই ডাঙৰ ডাঙৰকৈ আলুগুটি কাটি লৈছোঁ আৰু আলুগুটিখিনি কাটি পেলাইনি এখন কেৰাহী লৈছোঁ আৰু কেৰাহীত অলপ তেল দিব তেলটো মিঠাতেল দিছোঁ আৰু সৰহকৈ দিছোঁ পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ব আৰু পিঁয়াজটো সৰহকৈ দিছোঁ আপোনালোকে নিশ্চয়কৈ লক্ষ্য কৰিছে পিঁয়াজখিনি অলপ সৰহকৈ লাগে আৰু ইয়াতে মই মাংসখিনি যোনখিনি মেৰিনেট কৰি ৰাখিছিলোঁ সেই মেৰিনেট কৰি থোৱা মাংসখিনি ইয়াতে দি দিছোঁ আৰু ধুনীয়াকৈ ভাজি ল'ম অলপ সময় ভাজি ল'ব আৰু তাৰপাছত আমি নেক্সট প্ৰচেছটোলৈ আগবাঢ়িম বহুতখিনি সময় দৰকাৰ হয় মানে প্ৰায় এঘণ্টামান লাগে আৰু এতিয়া দেখিছেনে অকণমান মাংসখিনি কালাৰটো চেঞ্জ হৈছে এনেকুৱাতে আদা নহৰু যে থেতেলিয়াই ৰাখিছিলোঁ সেইখিনি দিছোঁ কাৰণ আদা নহৰুখিনি যদি বহুত আগতে দিয়া হয় বেছিকৈ অভাৰকুক হৈ গ'লে তিতা তিতা হৈ যাব সেইকাৰণে অকণমান মাজলৈ দিছোঁ আৰু এতিয়া আলুখিনি দিছোঁ আৰু এতিয়া আলুখিনি সিজালৈকে ভাজিলেই হৈ যাব আৰু বহুত বেছি ভজাৰ প্ৰয়োজন নাই আলুখিনি সিজিবলৈ দিম আৰু এতিয়া গোটেইখিনি বস্তু ভালকৈ লৰাই মেলি এনেকৈ অকণমান ভাজি লৈছোঁ তাৰপাছত আমি গৰম পানী দি দিম ইয়াতে এতিয়া ইয়াত মই মচলা অলপ দিছোঁ কাৰণ মেৰিনেট কৰোঁতেহে দিয়া হৈছিলে তাৰপাছত একো মচলা দিয়া হোৱা নাই সেইকাৰণে ইয়াতে অকণমান মিট মচলা ধনিয়া গুড়ি জিৰা গুড়ি যেনেকৈ পাৰে আৰু দিব পাৰে আপোনালোকৰ ফেভৰেট মচলাবিধ মচলাখিনি দিয়াৰ হৈ যোৱাৰ পাছত গোটেইখিনি বস্তু ভালকৈ মিক্স কৰিব আৰু মিক্স কৰাৰ পাছত অলপ ভাজিব এক মিনিটমান মচলাখিনি অকণমান ভাজি ল'ব লাগে বহুত বেছি নহয় অলপ সময় আৰু তাৰপাছত ইয়াতে আমি এড কৰিম গৰম পানী আৰু জুইটো খুব ধুনীয়াকৈ দিব লাগে মাংসখিনি ভাজোঁতে জুইটো ভাল হ'লে মানে মাংসখিনিও খাবলৈ টেষ্টি হয় আৰু ইয়াতে দেখিছেনে এতিয়া মই দি দিম বিলাহীখিনি বিলাহীখিনি ডাঙৰ ডাঙৰকৈ কাটিছোঁ আৰু বিলাহীখিনি লগতে জলকীয়া মাজে মাজে ফালি পেলাই কাটিছোঁ তেতিয়া বেছি ভাল হয় জ্বলা হয় বেছি আৰু মাংস ভাজিকণ জ্বলা হ'লে ভাল লাগে অকণমান জ্বলাকৈ বনাম আৰু বিলাহীখিনি ধুনীয়াকৈ পমি যোৱালৈকে এতিয়া ভাজি ল'ম বিলাহীখিনি অকণমান পমিবলৈ দিব লাগিব ধুনীয়াকৈ মানে পমি যোৱাৰ পাছতহে গৰম পানী দিম বিলাহী দিয়া হৈ গ'ল আৰু বিলাহীখিনি ধুনীয়াকৈ পমি গ'ল দেখিলে নিশ্চয়কৈ এতিয়া মই ইয়াতে দি দিছোঁ গৰম পানী উতলা গৰম পানী দি দিম আৰু ধুনীয়াকৈ পানীখিনি অকণমান 15 মিনিটমান ধুনীয়াকৈ অকণমান সিজিবলৈ এৰি দিম আৰু বস্তুখিনি আৰু এনেকৈ অকণমান গ্ৰেভি টাইপৰ ৰাখিলোঁ আৰু কমেও 1 ঘণ্টা 45 মিনিট দৰকাৰ হয় মাংস বনাওঁতে আপোনালোকে এইদৰে এইটো ৰেচিপিত বনাব পাৰে খুবেই বেছি সহজ আৰু খাবলৈ খুব মজা লাগে আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নতুন হ'লে মানে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষত থকা বেল আইকন প্ৰেছ কৰি অল কৰি দিব